नमस्कार आपनालोक सकलोके पुनर एबार मोर चेनेललै स्वागतम जानाइछो आशा करू आपनालोक सकलो भाले आसे आजि एटा नतुन भिडिओ आपनालोकर माजलै लै आनिछो एई भिडिओटुत आमि कथा पातिम जे ठंडार दिनत आमि आमार सालखनर केने धरने जत्न लुवाटो प्रयोजनीय कि क्रीम घहिबो लागे केनेका धरनर मॉइश्चराइजर क्रीम आमि सिलेक्ट करिबो लागे बा कुनटु ब्रेन्डर क्रीम आमार सालर बाबे भाल हय सेखिनि बिषयो पातिम आरो लगते जेनेरल केयार जेखिनि आमि घरुवा हिसाबे लब पारो सेखिनि बिषयो आमि पातिबोले चेष्टा करिम देखा जाय जे ठंडार दिनत आमार सालखनर अपकार अति सोनकाले हो पड़े और बेसिक किहर कारण है कारण आम वायुमंडल थका जी वायु बहुत ड्राई हो जाए और तक मॉइश्चराइजर बहुत कम थके अर्थात शुकान वायु आम साल लग जाए आम सालों अति शुकान पे और जीतु साल अति शुकान हो जाए आम साल खजतीबूर बाढ़ जाए के किसान माखी साल निचन के बगा बगा साल ऊल्हे और सूतुराओ सोकाले पड़े और तार उपरी आम साल बहुत कला कला लगे रंग तो सतेज नेदेखे और সেই সকলোবোৰ সাধাৰণতে সেই ড্ৰাই এয়াৰটোৰ বাবে হয় আৰু তাৰ বাবে আমি ছালখনৰ যত্নটো ঠাণ্ডা দিনত বিশেষকৈ ল'ব লাগে এবাৰ বেয়া হোৱাৰ পিছত যত্ন লৈ ঠিক কৰিবলৈ যিমান কষ্ট তাৰ জেগাত বেয়া হোৱাৰ আগতে যদি ছালখনৰ যত্ন লোৱা যায় ডেমেজ হোৱাৰ পৰা বচোৱা যায় তেনেহ'লে বহুতখিনি আপোনালোকক পিছলৈও ই ছাপৰ্ট কৰিব আহক তেনেহ'লে পলম নকৰি এটা এটাকৈ সৰু সৰু টিপছবোৰ জানিবলৈ চেষ্টা কৰোঁ কেনেধৰণে আমি ছালখনৰ যত্ন ল'ব পাৰিম প্ৰথমটো যিটো টিপছ ক'বলৈ ওলাইছোঁ সেইটো হৈছে যেতিয়া আমি গা ধুওঁ বা ৰাতিপুৱা উঠি মুখ ধুওঁ বা যেতিয়াই আমি পানী গাত বা মুখত লগাওঁ তেতিয়া সদায় কুহুমীয়া পানীহে ব্যৱহাৰ কৰিব লাগে ঠাণ্ডা পানী ব্যৱহাৰ কৰিবলৈ ক'বলৈ ইয়াত দিগদাৰ হয় কাৰণ ঠাণ্ডা দিনত মই জানো যে বহুত দিগদাৰ হয় ঠাণ্ডা পানীয়ে গা ধুবলৈ বা মুখত লগাবলৈ সেইবাবে কুহুমীয়া পানী ঠিক আছে কিন্তু বহুলোকে কি কৰে আকৌ ঠাণ্ডাটোৰ পৰা বাচিবৰ কাৰণে বহুত বেছি গৰম পানী ব্যৱহাৰ কৰে আৰু সেই বেছি গৰম পানী যদি মুখ ধুবলৈ গা ধুবলৈ ব্যৱহাৰ কৰে তেনেহ'লে সেই ছালখনৰ আৰু বেছি ক্ষতি কৰে অৰ্থাৎ শুকাই যায় যিমানে আমি গৰম পানী বেছিকৈ ইউজ কৰোঁ সিমানে আমাৰ নেচাৰেল যিটো অইল থাকে ছালৰ সেই নেচাৰেল অইলটো ক্ষয় যায় আৰু তাৰ ফলতে ড্ৰাইনেছ আহে খজতি হয় আৰু শুকাই পৰে সেইবাবে প্ৰথমটো যিটো দৰকাৰী কথা সেইটো হৈছে যে অত্যন্ত গৰম পানী বা বেছি গৰম পানী ব্যৱহাৰ নকৰিব গা ধুওঁতে মুখ ধুওঁতে পাৰিলে ঠাণ্ডা পানীয়ে ব্যৱহাৰ কৰিব যদি নোৱাৰে অকণমান কুহুমীয়া কৰি পেলাই ব্যৱহাৰ কৰিলে ছালৰ বাবে বেষ্ট হয় এতিয়া যাওঁ দ্বিতীয়টো টিপছলৈ দ্বিতীয়টো টিপছ হৈছে চাবোনৰ বিষয়ে আমি সকলোৱে গা ধুওঁতে চাবোন ব্যৱহাৰ কৰোঁ কেনেকুৱা ধৰণৰ চাবোন আমি ঠাণ্ডা দিনত ব্যৱহাৰ কৰিব লাগে আমি এনেকুৱা ধৰণৰ চাবোন ব্যৱহাৰ কৰিব লাগে যিটো অতি বেছি ষ্ট্ৰং নহয় অতিকৈ বেছিকৈ যিবোৰ চাবোন ফেনায় সেই চাবোনবোৰে আমাৰ শৰীৰৰ ছালৰ নেচাৰেল অইলটো আঁতৰাই দিয়ে আৰু সেই নেচাৰেল অইলটো আঁতৰি যোৱাৰ ফলত আৰু বেছি ড্ৰাইনেছ হয় এতিয়া কথা হ'ল যে চাবোন তেনেহ'লে কেনেকৈ ব্যৱহাৰ কৰিব লাগে ঠাণ্ডাৰ দিনত সাধাৰণতে যিসকলৰ ড্ৰাই স্কিন থাকে তেওঁলোকে যেতিয়া চাবোন ঘঁহে সাধাৰণতে ৰেগুলাৰ চাবোন ঘঁহিবৰ প্ৰয়োজন নপৰে কাৰণ যিমানে আপুনি চাবোন ব্যৱহাৰ কৰিব সিমানেই সেই ছালৰ পানীটো আঁতৰি গৈ থাকিব চাবোন ব্যৱহাৰ ড্ৰাই স্কিনত যিমান পাৰে কম চাবোন ব্যৱহাৰ কৰিব য'ত ব্যৱহাৰ নকৰিলে নহয় যেনেকৈ কাকলতি তল বা তেনেকুৱা ধৰণৰ জেগা চাফা কৰিব লাগে তেনেহ'লে ডেফিনেটলি ব্যৱহাৰ কৰিব পাৰে কিন্তু ধৰি লওক পেটৰ অংশত ডিঙিৰ অংশত বা হাতৰ অংশত য'ত চাবোন নঘঁহিলেও হয় ঠাণ্ডাৰ দিনকেইটাত এভইড কৰিবলৈ চেষ্টা কৰিব লাগে সদায় ৰেগুলাৰ চাবোনৰ প্ৰয়োজন নপৰে ড্ৰাই স্কিনৰ মানুহক আৰু লগতে যদি ঘঁহিব বিচাৰে তেনেহ'লে সপ্তাহত এদিন বা দুদিন আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এতিয়া যাওঁ যিসকলৰ অইলি স্কিন আছে অইলি স্কিনৰ মানুহৰ এইটো এটা প্ৰব্লেম থাকে যে তেল ওলাই থাকে আঠা আঠা চিপকি থাকে সেইবাবে ধূলি মাকতি এইবোৰ বেছিকৈ ছালত লাগি ধৰে আৰু সেই ধূলি মাকতিবোৰ সুদা পানীয়ে নাযাবও পাৰে সেইবাবে চাবোনৰ প্ৰয়োজন হয় যাতে সেই ধূলি মাকতিবোৰ আঁতৰি যায় কিন্তু তেওঁলোকৰো একেই প্ৰব্লেম হ'ব পাৰে যে চাবোন ঘঁহাৰ কাৰণে বেছিকৈ ড্ৰাই হৈ গৈ থাকিব পাৰে সেইবাবে গ্লিচাৰিনযুক্ত চাবোন ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব লাগে বা মাইল্ড চাবোন যিবোৰৰ বহুত বেছি গোন্ধ আৰু ফেনোৱাটো কম হয় তেনেকুৱা চাবোনবোৰ ব্যৱহাৰ কৰাটো ভাল হয় তাৰে উদাহৰণস্বৰূপে যদি মই ক'বলৈ যাওঁ পিয়ৰ্ছৰ চাবোন পায় পিয়ৰ্ছ যিটো গ্লিচাৰিন ৰিচ পিয়ৰ্ছ চাবোন সেইটোও পায় বা নৰ্মেল পিয়ৰ্ছ যিটো চাবোন হয় সেইটোতো একচুৱেলি বহুত বেছি ষ্ট্ৰং নহয় মাইল্ড চাবোন হয় সেইবাবে পিয়ৰ্ছ চাবোনটো ছেফ হয় ঠাণ্ডা দিনত ব্যৱহাৰ কৰিবলৈ এতিয়া যাওঁ তিনি নম্বৰ পইণ্টটোলৈ তিনি নম্বৰ পইণ্টটো হৈছে যে আমি গা ধুই উঠি
পুৰাকৈ পানীখিনি মুহাৰি মুহাৰি শুকাই দিব নালাগে। বিশেষকৈ ঠাণ্ডাৰ দিনত আমি অকল পানীখিনি টুকিহে দিব লাগে, অলপ মানে শৰীৰত থাকিবলৈ দিব লাগে। কাৰণ বেছিকৈ মুহাৰি দিলেও স্কিনখনৰ ওপৰৰ লেয়াৰটো ক্ষয় যায় আৰু মাখি ছাল যিবোৰ হয় সেইবোৰ ওলাই যায়, আৰু যিমানে আপুনি মুহাৰি মুহাৰি চাফা কৰিবলৈ চেষ্টা কৰিব সিমানে সি আৰু বেছি ড্ৰাই হৈ গৈ থাকিব। সেইকাৰণে সদায় টাৱেলে গা ধোৱাৰ পিছত টুকিহে দিব, মুহাৰি নিদিব। আৰু ইয়াৰ লগতে কৈ থওঁ যে যেতিয়া আপোনালোকৰ গাটো ধোৱাৰ পিছত অকণমান তিতি থাকে, সেই তেনেকুৱা অৱস্থাতে একচুৱেলি বডি লোচন আৰু ক্ৰীম ঘঁহাটো প্ৰয়োজনীয়। আমাৰ বহুতৰে অভ্যাস আছে যে আমি সদায় গাটো ভালকৈ মুহাৰি শুকুৱাৰ পিছতহে ক্ৰীম বা বডি লোচন ঘঁহোঁ। কিন্তু যদি আমি তিতাৰ ঘাত ঘঁহোঁ তেনেহ'লে আমাৰ যিহেতু স্কিনখন কোমল হৈ থাকে, চাপল হৈ থাকে, সেই ক্ৰীমসমূহ বা ময়শ্চাৰাইজখিনি ভিতৰলৈ সোমাবলৈ সক্ষম বেছিকৈ হয় আৰু লগতে বেছি দেৰিলৈকে আপোনাক ছাপোৰ্ট দিয়ে। কাৰণ সেই স্কিনত সেই পানীৰ কোৱাণ্টিটিখিনি সি ৰিটেইন কৰি ৰাখিবলৈ সক্ষম হয়। এতিয়া যাওঁ ময়শ্চাৰাইজাৰ কিনা লৈ পেলাই, কোনটো ময়শ্চাৰাইজাৰ আপোনালোকে উইণ্টাৰ ছিজনত কিনিব লাগে বা কোনটো ভাল হয় মই ক'বলৈ চেষ্টা কৰিম। পুনৰ এবাৰ কৈছোঁ, স্পনচাৰ্ড ভিডিঅ' নহয়, মই মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰাহে আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ। প্ৰথম দৰকাৰী বস্তু যেতিয়া আপোনালোকে ময়শ্চাৰাইজাৰ কিনিবলৈ যায় তাৰ এক্সপায়ৰী ডেটটো চাব। সাধাৰণতে বেছিভাগ ক্ৰীমেই এক্সপায়ৰী নহয়, কিন্তু যিমান পাৰে নতুন ক্ৰীমবোৰ কিনিবলৈ চেষ্টা কৰিব। যেনেকৈ ধৰি লওক 3-4 মাহৰ আগত মেনুফেকচাৰ্ড ক্ৰীম হয় তেনেহ'লে তাৰ গুণখিনি অলপ বেছিকৈ পায়। যদি দেখিছে যে অকল 2 মাহে আছে সেইটো এক্সপায়াৰী হ'বলৈ, সেই ক্ৰীমটো সাধাৰণতে ননাই ভাল। এতিয়া যাওঁ ময়শ্চাৰাইজাৰ ক্ৰীম কোনটো ভাল হয়। ময়শ্চাৰাইজাৰ ক্ৰীম সাধাৰণতে 2 ধৰণৰ থাকে, এটা ৱাটাৰ বেছড থাকে যিটোত পানীৰ কোৱাণ্টিটি অলপ বেছিকৈ থাকে, আৰু এটা অইল বেছড হয় যিটোত তেলৰ কোৱাণ্টিটি অলপ বেছিকৈ থাকে। এতিয়া যদি আপোনালোকৰ শুকান ছাল হয় তেনেহ'লে আপোনালোকে অইল বেছড ময়শ্চাৰাইজাৰ ক্ৰীম ঘঁহিলে বেছি ভাল, কাৰণ তাত শুকান যিহেতু হয় অইলটো নাথাকে, নেচাৰেল অইলটোৰ অভাৱ থাকে, সেইবাবে অইলি ক্ৰীমবোৰ অলপ বেছি ভাল হয়। কিন্তু আমাৰ মাজৰে যিসকলৰ ছালখন অইলি হয় বা অইলি টাইপ হয় বা তেল তেল ওলাই থাকে অনবৰতে, তেওঁলোকৰ বাবে সদায় ৱাটাৰ বেছ ক্ৰীমটো বেছি ভাল হয়। কাৰণ তেলৰ স্কিনত আকৌ তেলৰ ক্ৰীম যদি ঘঁহি দিয়ে তেনেহ'লে আৰু বেছি আঠা আঠা চিপকু চিপকু লাগি যায়। কিন্তু তাৰ জেগাত যদি আমি ৱাটাৰ বেছ ক্ৰীম ঘঁহোঁ য'ত পানীৰ কোৱাণ্টিটি বেছি আছে, হাইড্ৰেশ্যনখিনি আপোনালোকে পাই থাকিব কিন্তু অইল কোৱাণ্টিটিটো কণ্ট্ৰলত আছে আৰু সেইবাবে আপোনালোকৰ বেছি অইলি কৰি নিদিয়ে। যদি ক্ৰীমবোৰত লিখা থাকে অইল ফ্ৰী ময়শ্চাৰাইজাৰ ক্ৰীম বুলি তেনেহ'লে আপোনালোকে জানিব পাৰিব যে সি ৱাটাৰ বেছড হয়, অৰ্থাৎ পানী কোৱাণ্টিটি বেছি আছে। বহুতে কমেণ্ট ছেকশ্যনত সুধি থাকে যে কোনটো ময়শ্চাৰাইজাৰ ক্ৰীম ঘঁহিম, যদিও বুজাই দিয়া যায় তথাপিতো ব্ৰেণ্ডৰ নাম বিচাৰি থাকে। সেইবাবে মই নিজে ৰিচাৰ্চ কৰি কেইটামান যিকেইটা ব্ৰেণ্ড সাধাৰণতে ব্যৱহাৰ কৰা যায় বা যিকেইটা ব্ৰেণ্ড বিশ্বাস কৰিব পৰা যায় সেইকেইটা ব্ৰেণ্ডৰ কেইটামান ক্ৰীম মই আপোনালোকক এতিয়া ক'বলৈ ওলাইছোঁ, আৰু তাৰে ভিতৰত মই কোনটো ব্যৱহাৰ কৰোঁ সেইটো আপোনালোকে জানিবলৈ পাব। ময়শ্চাৰাইজাৰ ক্ৰীম বিশেষকৈ প্ৰথমতে মই ক'ম ড্ৰাই স্কিনৰ বাবে। ড্ৰাই স্কিনৰ বাবে প্ৰথমটো যিটো ক্ৰীম ক'বলৈ ওলাইছোঁ সেইটো হৈছে পণ্ডছৰ ময়শ্চাৰাইজাৰ ক্ৰীম ফৰ ড্ৰাই স্কিন। সেইটো ড্ৰাই স্কিনৰ বাবে স্পেচিফিকেলি আছে। তাৰপিছৰটো এমৱেৰ এটিটিউড ক্ৰীমটো যিটো ময়শ্চাৰাইজাৰ ক্ৰীম হয় পুনৰ এবাৰ ড্ৰাই স্কিনৰ বাবে, সেইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। আৰু তাতো এমৱেৰো বেলেগ বেলেগ স্কিন টাইপৰ কাৰণে বেলেগ বেলেগ ক্ৰীম আছে, আপোনালোকে ড্ৰাই স্কিনৰ লোকসকলে ড্ৰাই স্কিনৰ বাবেহে থকা ক্ৰীমটো ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব। আৰু কেইটামান ময়শ্চাৰাইজাৰ ক্ৰীম, সেইটো হৈছে হিমালয়ান ময়শ্চাৰাইজাৰ ক্ৰীম, ইভিয়ন এটা ময়শ্চাৰাইজাৰ ক্ৰীম আছে যিটো সাধাৰণতে ফাৰ্মেচিত পোৱা যায়। এনেকুৱা ধৰণৰ সকলোবোৰ ক্ৰীম, ময়শ্চাৰাইজাৰ ক্ৰীম আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। আৰু যিবোৰ ক্ৰীমত সাধাৰণতে ফৰ ড্ৰাই স্কিন বুলি মেনশ্যন থাকে সেই ময়শ্চাৰাইজাৰ ক্ৰীমসমূহ সাধাৰণতে অইল বেছড ময়শ্চাৰাইজাৰ ক্ৰীমেই হয়। মোৰ অল টাইম ফেভৰেট ক্ৰীম যিটো মই অনবৰতে ব্যৱহাৰ কৰি থাকোঁ, কাৰণ সেই ক্ৰীমটো গৰমৰ দিনত ঠাণ্ডাৰ দিনত 2টা দিনতে ব্যৱহাৰ কৰিব পাৰি, আৰু দ্বিতীয়তে এই ক্ৰীমটোত গোন্ধ একেবাৰেই নাই আৰু যিমানে কম গোন্ধ থাকে সিমানেই ছালৰ বাবে ভাল হয়। সেইবাবে এই ক্ৰীমটো মই নিজে ঘঁহোঁ আৰু সেইটো হৈছে চেটাফিলৰ ক্ৰীম। চেটাফিল ময়শ্চাৰাইজাৰ লোচন বুলিও পায় বা কেতিয়াবা লোচন নাপায় ক্ৰীমো পাব পাৰে। যিকোনো ক্ৰীমেই হওক বা লোচনেই হওক যিটোৱে পাইছে আপোনালোকে কিনিব পাৰিব, কিন্তু তাত খালি স্কিন টাইপটো আপোনালোকে চাই ল'ব। মই যিটো ঘঁহোঁ সেইটো অল টাইপ স্কিনৰ কাৰণে মই ঘঁহোঁ, কাৰণ মোৰ কোনো স্পেচিফিকেলি ড্ৰাই বা অকল অইলি এনেকুৱা নহয়, কেতিয়াবা মোৰ ড্ৰাই হৈ থাকে কেতিয়াবা অইলি হৈ থাকে। সেইবাবে অল স্কিন টাইপৰ কাৰণে যিটো ময়শ্চাৰাইজাৰ ক্ৰীম হয় সেইটো মই ব্যৱহাৰ কৰোঁ। কিন্তু এইটোৰ আৰু এটা অপশ্যন পায়, সেইটো হৈছে ড্ৰাই এণ্ড চেনচিটিভ স্কিনৰ বাবে। তেওঁলোকে যিসকলৰ বেছি চেনচিটিভ স্কিন আছে আৰু ড্ৰাইনেছ বেছিকৈ আছে তেওঁলোকে চেটাফিলৰ সেই একে ময়শ্চাৰাইজাৰটো ফৰ ড্ৰাই এণ্ড চেনচিটিভ স্কিনটো ব্যৱহাৰ কৰিব পাৰিব। এতিয়া ক'ম মই যিসকলৰ
অইলি স্কিন আছে তেওঁলোকে মই যিহেতু কৈছোঁৱেই সেইটো ৱাটাৰ বেছ ক্ৰীম ঘঁহিব লাগে য'ত অইল ফ্ৰী বুলি লিখা থাকে বিশেষকৈ। আৰু তাৰে ভিতৰত কেইটামান উদাহৰণস্বৰূপে ক্ৰীম আছে, আমাৰ নিভিয়াৰ ময়শ্চাৰাইজাৰ অইল ফ্ৰী ক্ৰীম এটা আছে সেইটো ঘঁহিব পাৰে, পোনছ লাইট ময়শ্চাৰাইজাৰ ক্ৰীম বুলি আছে সেই লাইটটো একচুৱেলি অইলি স্কিনৰ বাবে ব্যৱহাৰ কৰিব পাৰিব, লেকমি ময়শ্চাৰাইজাৰ ক্ৰীম আছে ফৰ অইলি স্কিনৰ বাবে সেইটোও ব্যৱহাৰ কৰিব পাৰিব, আৰু লগতে ক্লিন এণ্ড ক্লিয়াৰ ময়শ্চাৰাইজাৰ অইল ফ্ৰী ক্ৰীম পায় সেইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। এতিয়া আপোনালোকে যদি ক্ৰীম ঘঁহিব নিবিচাৰে আৰু তথাপিতো ময়শ্চাৰাইজ কৰিব বিচাৰে তেনেহ'লে তেল ব্যৱহাৰ কৰিব পাৰে, তেল বহুত ভাল হয় ঠাণ্ডা দিনত ব্যৱহাৰ কৰিবলৈ, আৰু খালি মন কৰিব তেল ঘঁহি পেলাই বাহিৰৰ ৰ'দত ওলাই নাযাব, যদি ঘৰৰ ভিতৰতে থাকে বা ৰাতি শুবৰ সময়ত ব্যৱহাৰ কৰে খুব ভাল হয়। আৰু সেই তেলটো কেনেকুৱা ধৰণৰ হ'ব লাগে, আটাইতকৈ ভাল তেল যিটো আপোনালোকৰ স্কিনখন ৰিপেয়াৰো কৰে সেইটো হৈছে আমাৰ নাৰিকল তেল, আৰু যিটো কোল্ড প্ৰেছ কোকোনাট অইল বা ভাৰ্জিন কোকোনাট অইল এই দুটা আপোনালোকে কিনিবলৈ পাব বাহিৰত, আৰু তেনেধৰণে আনি পেলাই মুখত ঘঁহি শুব পাৰিব আৰু সি বহুতখিনি আপোনালোকক ময়শ্চাৰাইজ দিব। আৰু যদি আপোনালোকে নাৰিকল তেল ঘঁহি টান পায় তেনেহ'লে অলিভ অইলো ঘঁহিব পাৰে বা এলমণ্ড অইলো আপোনালোকে ছালত ঠাণ্ডা দিনত ব্যৱহাৰ কৰিব পাৰে। তাৰ পিছৰটো টিপছ হৈছে যে আপোনালোকে যেতিয়া উলেন কাপোৰ পিন্ধে, চুৱেটাৰ পিন্ধে, শ্বল লয়, সদায়ে তলৰ লেয়াৰটো আটাইতকৈ প্ৰথম কাপোৰটো কটনেই পিন্ধিব লাগে, কেতিয়াও উলেন কাপোৰ ডাইৰেক্টলি ছালৰ ওপৰত নিপিন্ধিব, কাৰণ উল আমাৰ ছালৰ বাবে বহুত অপকাৰী হয়, ড্ৰাইনেছ বঢ়াই দিয়ে আৰু খজুৱতি বা খৰ এনেকুৱা ধৰণৰ প্ৰব্লেমবোৰ হোৱা দেখা পোৱা যায়, সেইবাবে সদায়ে চুৱেটাৰৰ তলত কটন কাপোৰ পিন্ধিবলৈ চেষ্টা কৰিব। ইয়াৰ পিছৰটো টিপছলৈ যাওঁ, সেইটো হৈছে যে ঠাণ্ডা দিন হওক বা গৰম দিন হওক বাহিৰত ৰ'দত ওলাই যাওঁতে ছানস্ক্ৰীনৰ সমানেই প্ৰয়োজন হয়, কাৰণ এনেকুৱা নহয় যে আমাৰ ঠাণ্ডা দিনত অকণমান ডাৱৰ আছে বুলি আমাৰ ইউভি ৰেজে অপকাৰ নকৰিব, ডাৱৰৰ মাজেদিও সেই ইউভি ৰেজ পাছ হয় আৰু সেইবাবে আমি ঠাণ্ডা দিনত বাহিৰলৈ ওলালে ছাতি লোৱাটো প্ৰয়োজনীয় বা আমি ছানস্ক্ৰীন ঘঁহাটো সমানেই প্ৰয়োজনীয়। এতিয়া যাওঁ শেষৰটো পইণ্টলৈ, শেষৰটো পইণ্ট বহুত প্ৰয়োজনীয় আৰু দৰকাৰী হয়, কাৰণ সেইটো হৈছে পানী খোৱাটো। আমি বাহিৰৰ পৰাও যিমান পাৰোঁ ময়শ্চাৰাইজ কৰি ৰাখিছোঁ, ভিতৰৰ পৰাও আমাৰ শৰীৰটো ময়শ্চাৰাইজিঙৰ প্ৰয়োজন হয় নহয় জানো, নহ'লে ঠাণ্ডা দিনত যে আমি নাঘামো তাৰ অৰ্থ এইটো নহয় যে আমাৰ কোনো ধৰণৰ ভিতৰৰ পৰা পানী লছ নহয়, পানী ওলাই যায় শৰীৰৰ পৰা আৰু গাত ডিহাইড্ৰেশ্যন হয়, আৰু সেয়াই নহয় ঠাণ্ডা দিনত আমাৰ পিয়াহ কমকৈ লাগে আৰু তাৰ অৰ্থ নহয় যে আমাৰ শৰীৰত পূৰা ভৰপূৰ পানী আছে, আমি পিয়াহ লাগক বা নালাগক ঠাণ্ডা দিনেই হওক বা গৰম দিনেই হওক সদায় 2 লিটাৰৰ পৰা 3 লিটাৰ পানী খাবলৈ সদায় চেষ্টা কৰিব লাগে, যিমান পাৰে হাইড্ৰেশ্যনৰ প্ৰতি গুৰুত্ব দিলে আপোনালোকৰ ঠাণ্ডা দিনত ছালৰ বিভিন্ন প্ৰব্লেমৰ পৰা বাচি থাকিব বুলি মোৰ বিশ্বাস। আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোক সকলোকে সহায় কৰিব আৰু যদি ভাল পাইছে তেনেহ'লে শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলিও আশা ৰাখিলোঁ, আৰু নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।